আমাৰ প্ৰায় সকলোৰে ঘৰতে আছে সকলোৰে মানে 90% মানুহৰ ঘৰত আছে বাৰু কিন্তু থাকিলেও আমি তাৰ ভিতৰখন দেখা নাই বা মানে চোৱাৰ প্ৰয়োজন নাই মানে আমি দোকানৰ পৰা কিনি আনিছো আনি ফেলে তাত মানে কি কৰিছো টেবুলত ৰাখিছো কাম কৰি আছো নিশ্চয় ধৰিব পাৰিছে কিহৰ কথা কৈছো আজিকালি মানে 99% কাম হয় কম্পিউটাৰত কেৱল ভাত ৰন্ধাটো হোৱা নাই নেকি মানে ডাইৰেক্টলি ইনডাইৰেক্টলি ক'ব গ'লে সেইটো হৈছে কিন্তু আমি ধৰক যিবোৰ কাম সাধাৰণতে কম্পিউটাৰত কৰোঁ ডিজাইনিং হওক কিবা হওক সকলো যি মানে দেখি আছোঁ সেই কম্পিউটাৰটোৰ বিষয়ে কৈছোঁ আৰু তাৰ ভিতৰখনত কি আছে কেনেকুৱাকৈ বস্তুবোৰ থাকে তাক দেখুৱাবলৈ লৈছোঁ কম্পিউটাৰটো আচলতে টিভিটো নহয় মনিটৰটো নহয় যিটো আমাৰ বাকচ থাকে আজিকালি অৱশ্যে 90% লেপটপ হৈ গৈছে তাৰ আগতে ডেস্কটপ আছিল গতিকে সেই ডেস্কটপৰ যিটো পিচি নহয় পিচিটোতো হৈছে গোটেই বস্তুখিনি পিচি পাৰ্চনেল কম্পিউটাৰ তাৰ যিটো মনিটৰটো বাদ দি আমাৰ য'ত মানে বস্তুখিনি থাকে সেইটো বিষয়ে কম নহয় ঠিক তাৰ ভিতৰটো মই দেখুৱাই দিম নমস্কাৰ আৰবি ভইচলৈ স্বাগতম জনাইছোঁ আজি এটা নতুন ভিডিঅ'ৰ সৈতে এইটো ভিডিঅ' সম্পূৰ্ণ টেকনিক্যাল ভিডিঅ' যদিও টেকনিক্যালি বিশেষ কথা নাজানো তথাপিও মই দেখুৱাই দিম ভিতৰৰ বস্তুখিনি আমি মনিটৰটোত দেখি থকা বস্তুখিনি তাত কেনেকৈ আছে কেনেকৈনো যায় ক'ৰ পৰা ক'ত কি সংযোগ হয় সেই সকলোবোৰ দেখা পাব আজিৰ এই ভিডিঅ'টো শেষলৈ চাব আজিৰ এই ভিডিঅ'টোত কম্পিউটাৰৰ বুৰঞ্জী বা কম্পিউটাৰ সম্পৰ্কে নকওঁ ঠিক মানে দেখুৱাই আছোঁ চব ইয়াৰ কম্পিউটাৰটো খুলি লৈছোঁ চিপিটোৰ পৰা এইখন হৈছে মাদাৰবোৰ্ড আৰু ইয়াত যে ফেনখন দেখিছে এইখন মানে কি এইখন প্ৰচেছৰটোৰ ওপৰত এই ফেনখন থাকে এইটো প্ৰচেছৰটো খোলাৰ পিছত এইটো প্ৰচেছৰ এইটো খুলি আনিছোঁ সেই ফেনখনে মানে কি কৰে তাক ঠাণ্ডা কৰি ৰাখে এই মাদাৰবোৰ্ডখনক কম্পিউটাৰৰ মেইন বস্তু হৈছে এই মাদাৰবোৰ্ডখন ইয়াত মানে আমি যে কম্পিউটাৰ কিবোৰ্ডত যিবোৰ আমি তাত কামাণ্ড দিওঁ কিবোৰ্ড বা মাউচেৰে সেই কামাণ্ডবোৰ ইয়াত আহি খুন্দিয়াই ইয়াত মানে কামবোৰ কৰি থাকে আমি এইবোৰ মানে মেচিন লেংগুৱেজ হয় কি নিৰ্দেশ দিয়ে আৰু আমি দিওঁ কিবোৰ্ডত বা মাউচেৰে আৰু ইয়াত কামবোৰ হয় এইখন হৈছে কম্পিউটাৰটোৰ মেইন বস্তু এইখন উল্টা ভাগটো এনেকুৱা একদম সূক্ষ্ম কিছুমান বস্তু আছে মানে দেখিলে ভাল লাগে এয়া এইখন হৈছে ৰেম মানে আমি যে কম্পিউটাৰত আমি কামান এটা দিয়াৰ লগে লগে ফাইল এটা বিচাৰিবৰ লগে লগে বিচাৰি দিয়ে এই ৰেমৰ দ্বাৰাই আমি এইটো বিচাৰাত মানে সহজ হৈছে লগে লগে তো এইখন মানে তাত 4খন এইটো কম্পিউটাৰত এই মাদাৰবোৰ্ডখনত 4খন ৰেম লগাব পাৰি এনেকৈ আছে 1 2 3 4টা ফল্ডত এনেকৈ ৰেমবোৰ এনেকৈ লগাই থোৱা হয় ইয়াতো স্পীডটো মানে আমাৰ যে কম্পিউটাৰ হেং মাৰিছে বা ফাইল এটা বিচাৰোঁতে আমি চাৰ্চ কৰি বিচাৰোঁতে সময় লাগে ফাষ্ট হৈ যায় এইটো হৈছে ৰেমৰ কাৰণে আৰু মেচিনটো যে ফাষ্ট শ্ল' এইবোৰ কয় এইখন এই ৰেম ৰিড ডাউন মেমৰি এইটো চিপিউৰ বস্তু চিপিউটো মেইন বাকচটো হৈছে কম্পিউটাৰ আৰু যিটো মনিটৰ সেইটো টিভিত আমি যেনেকৈ ফটোবোৰ দেখা পাওঁ ইয়াতো আমি ইয়াত যি কামাণ্ড কৰোঁ তাত আমি মনিটৰ হয় মেইন বস্তু এইটো হৈছে SMS ছুইচ মুড পাৱাৰ ছাপ্লাই তাত আমি কাৰেণ্টটো দি দিওঁ তাৰপিছত ইয়াৰ পৰা কাৰেণ্টটো য'ত যেনেকৈ লাগে এনেকৈ ভাগকৈ সোমাই যায় আমি যে কম্পিউটাৰত এইডালত কাৰেণ্টটো দি দিওঁ ইয়াতো এখন ফেন আছে এই ফেনটো মানে যিখিনি গৰম হৈ থাকে সেই ফেনখনে তাক গৰম বায়ুখিনি বাহিৰলৈ উলিয়াই ঠাণ্ডা কৰি ৰাখে এইবোৰ হৈছে আমাৰ যে আমি USB হওক মনিটৰলৈ সংযোগ কৰা এইবোৰ পিন মাউচ কিবোৰ্ড USB এইটো সাউণ্ড সিস্টেমৰ এই তিনিটা আছে যে অডিও ভিডিও গতিকে এইখিনি সুন্দৰ এইখন কিবোৰ্ড আমি ইয়াত কিবোৰ্ড খটখট মাৰি কামাণ্ড দি থাকোঁ সেই মাদাৰবোৰ্ডখনে লৈ যায় মেইন মাদাৰবোৰ্ডখন মেইন বস্তুটো হৈছে মাউচ আমি মাউচটোৰে আমি ক্লিক কালাক গতিকে এইখিনি বস্তু সেই মাদাৰবোৰ্ডখনত সেই কৰে আৰু তাৰ লগতে ষ্ট'ৰেজটো ক'ত থাকে ষ্ট'ৰেজটো হৈছে হাৰ্ড ডিস্ক ড্ৰাইভ বুলি যি কওঁ
তাত ষ্ট'ৰেজ হৈ থাকে বস্তুবোৰ আমি যি ফাইল তাত জমা কৰোঁ সকলোবোৰ তেনেকৈ থাকে কম্পিউটাৰত আমি এইটো মনিটৰ ইয়াত আমি হেৰিবোৰ দেখা পাই থাকোঁ তাৰপিছত আন কিছুমান বস্তু আছিল আজিকালি ফ্লপিটো নোহোৱা হৈ গৈছে তাৰপিছত CD ড্ৰাইভৰো সংখ্যাটো কমিছে আজিকালি পেন ড্ৰাইভে হৈছে গতিকে এইটো এতিয়া বৰ্তমান 2000ৰ পৰা আৰম্ভ হৈছে 4G জেনেৰেশ্যন কম্পিউটাৰ আৰু ফাৰ্ষ্ট জেনেৰেশ্যন আৰম্ভ হৈছিল 1949 চনৰ পৰাই 1955 চনলৈ 5G আছিল তাৰপিছত এতিয়া আপোনালোকে জানেনে বাৰু আধুনিক কম্পিউটাৰৰ পিতৃ কোন আধুনিক কম্পিউটাৰৰ পিতৃ হৈছে চাৰ্লছ বেবেজ এতিয়া কম্পিউটাৰৰ কি থাকে অপাৰেটিং সিস্টেম কিছুমান থাকে আগতে আছিল DOS সিস্টেম এতিয়া নাই তাৰপিছত আহিল উইন্ডোজ 98 তাৰপিছত XP ভিষ্টা লিনাক্স এতিয়া উইন্ডোজ 10 অৰ্থাৎ মই উইন্ডোজ 10ত কৰি আছো তাৰপিছত যদি আৰু আহিছে অপাৰেটিং সিস্টেম এটো লৈ পোৱা নাই বাৰু এতিয়ালৈ কম্পিউটাৰৰ ভিতৰ ভাগ তেনেকুৱাই আৰু চাবলৈ দেখিলে আপোনালোকে আমি কম্পিউটাৰ কিবোৰ্ডখনত যি কমাণ্ড দিওঁ সেইবোৰ মাদাৰবোৰ্ডে গ্ৰহণ কৰি মেচিন লেংগুৱেজত নিয়ে পেলাই আমাক আৰু ডিসপ্লেত অৰ্থাৎ মনিটৰত আমি দেখিবলৈ পাওঁ বা আমি শ্ব' হৈ যিকোনো কাম লিখা পঢ়াৰ পৰা প্ৰিন্টিং লাইনৰ পৰা বেংকৰ হিচাপৰ পৰা আচলতে এটা কথা জানেনে প্ৰথমতে কম্পিউটাৰ কিহত ব্যৱহাৰ কৰিছিল গণনা কৰাৰ কাৰণে ব্যৱহাৰ হৈছিল তাৰপিছত তাৰ ক্ৰমবিকাশ হৈ আজি 4G হৈ আজিৰ এই পৰ্যায় পাইছে